তিনি ঘণ্টাত এক কোটি গছপুলি রোপণৰ লক্ষ্য। রাজ্য চৰকাৰৰ উদ্যোগত অমৃত বৃক্ষ আন্দোলন। জলবায়ু পৰিৱৰ্তনৰ বিৰুদ্ধে যুঁজ দিয়াৰ লক্ষ্যৰে 17 ছেপ্টেম্বৰত ৰোপণ কৰা হ'ব এক কোটি গছপুলি। সফল গছপুলি ৰোপণকাৰীয়ে পাব 100 টকাকৈ। বুধবাৰে দিশপুৰত অমৃত বৃক্ষ কাৰ্যসূচীৰ মোবাইল এপ ৱেব পৰ্টেল মুকলি কৰে মুখ্যমন্ত্ৰীয়ে। এই কাৰ্যসূচীৰ জৰিয়তে 53 বিধ বাণিজ্যিকভাৱে মূল্যৱান প্ৰজাতিৰ গছ ৰোপণৰ লক্ষ্য। উল্লেখ্য, এই গছকেইবিধ সৰবৰাহৰ বাবে নালাগে বন বিভাগৰ অনুমতি। বাণিজ্যিকভাৱে মূল্যৱান 1 কোটি গছপুলি ৰোপণৰ বিষয়ে আমি এটা সকলোৱে সামূহিক ইচ্ছাৰ কথা প্ৰকট কৰিছিলোঁ। আজি সেই সামূহিক ইচ্ছাক বাস্তৱিকতাত ৰূপ দিবৰ বাবে অমৃত বৃক্ষ আন্দোলনৰ ৱেব পৰ্টেল আৰু মোবাইল এপ আজি আমি মুকলি কৰিবলৈ সক্ষম হ'লোঁ। অমৃত বৃক্ষ আন্দোলনৰ ৱেব পৰ্টেল আৰু মোবাইল এপৰ উপৰিও ৰাজ্যৰ কাঠভিত্তিক উদ্যোগৰ পঞ্জীয়নৰ বাবেও আজি আমি এটা ৱেব পৰ্টেল মুকলি কৰিছোঁ। অমৃত বৃক্ষ কাৰ্যসূচীৰ বাণিজ্যিক মূল্য থকা গছ ৰোপণৰ জৰিয়তে কৃষকৰ অৰ্থনৈতিক উন্নতিৰ চিন্তা চৰকাৰৰ। ছালত কোমোৰা লাউজিকা ফুল কবিতা আওৰাই অসমীয়াৰ বাৰীৰ গ্ৰাম্য অৰ্থনীতিৰ কথা সোঁৱৰণ কৰিলে মুখ্যমন্ত্ৰীয়ে। 17 ছেপ্টেম্বৰত যি অমৃত বৃক্ষ আন্দোলন আমি আৰম্ভ কৰিব খুজিছোঁ, তাত আমি চন্দন, অগৰ, কদম, তিতাচপা, বগী পমা আদি গছপুলি আমাৰ ৰাইজৰ মাজত আমি বিতৰণ কৰিব খুজিছোঁ। কাৰণ এই গছপুলিসমূহে আমাৰ অৰ্থনৈতিক সম্ভাৱনা মুকলি কৰে আৰু কৃষকৰ উপাৰ্জনৰ মাত্ৰাও বৃদ্ধি কৰিব। দুজন কৃষকৰ খেতিপথাৰৰ সীমাত গছপুলি ৰোপণৰ জৰিয়তে সীমা নিৰ্ধাৰণ কৰিব পাৰি। ৰাজ্যত যিমানেই বাণিজ্যিক গছপুলি ৰোপণ হ'ব সিমানেই অৰ্থনীতি উন্নত হ'ব। সেয়েহে চন্দন, আগৰ আদি গছপুলি ৰোপণৰ আহ্বান মুখ্যমন্ত্ৰীৰ। গছপুলি ৰোপণৰ ফটো আপলোডৰ লগে লগে ৰোপণকাৰীৰ একাউণ্টত ভৰাই দিয়া হ'ব 100 টকাকৈ। প্ৰতিগৰাকী মহিলাই দুজোপাকৈ ৰুলে 80 লাখ পুলি ৰোপণ সম্ভৱ হ'ব। গাঁওৰক্ষী বাহিনী, বন বিভাগৰ সদস্যসকলেও গছপুলি ৰোপণৰ এই আন্দোলনত অংশগ্ৰহণ কৰিব পাৰিব। 2024ত ৰাজ্যত 3 কোটি গছপুলি ৰোপণৰ লক্ষ্য। 2025ত 5 কোটি বৃক্ষ ৰোপণৰ লক্ষ্য। 3 বছৰৰ পিছত গছৰ সৈতে ফটো দিলে আৰু 200 টকাকৈ দিব চৰকাৰে। যিসকলে এই এপত পঞ্জীয়ন কৰিব তেওঁলোকে যাতে গছপুলিডাল সুন্দৰভাৱে ৰোপণ কৰি প্ৰাৰম্ভিকভাৱে ইয়াক প্ৰতিপালন কৰিব পাৰে, অৰ্থাৎ গছপুলি ৰোপণৰ ফটো আপলোড হোৱাৰ লগে লগে তেওঁলোকৰ বেংক একাউণ্টলৈ আমি 100 টকা মুকলি কৰি দিম। বৃক্ষৰোপণ আন্দোলনৰ ৱেব পৰ্টেল, মোবাইল এপ, লগো আৰু থিম চং বুধবাৰে মুকলি কৰে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। কেমেৰা পাৰ্চন জিতু তালুকদাৰৰ সৈতে মাধৱ দাস, DY365।